श्रद्धार राइज कोविडर विरुद्धे आमार जुजखन एतिया अब्याहत आछे हेहतियाक साउथ आफ्रिका कोविडर एटा नतुन वेरियंट आविष्कृत हुईछे बा सिनाक्तकरण करा हुईछे जार प्रभाव जार कुप्रभाव डेल्टा वेरियंटत कयो बेसी बुली वैज्ञानिक सकले इतिमध्ये कबले आरम्भ करिछे कोविडर सम्भाव्य तृतीय ढौर विपरीते बा ए नतुन वेरियंटर आक्रमणर विरुद्धे आमार हातत थका एकमात्र अस्त्रटोए हल टीकाकरण अहोमत इतिमध्ये 2 কোটি 10 লাখতকৈ অধিক লোকে প্ৰথম পালি টিকা গ্ৰহণ কৰিছে 1 কোটি 50 লাখতকৈ অধিক লোকে ইতিমধ্যে দ্বিতীয় পালি টিকা গ্ৰহণ কৰিছে কিন্তু এই সফলতাক লৈ আমি একেবাৰে সন্তুষ্ট নহয় আমি বিচাৰো যে সম্পূৰ্ণ 100% টিকাকৰণ আমাৰ ৰাজ্যখনত হ'ব লাগে কোভিডৰ ভয়াবহতাৰ বিৰুদ্ধে আমি অকল সজাগ থাকিলেই নহব কোভিডক আমি পৰাজিত কৰিব লাগিব শ্ৰদ্ধাৰ ৰাইজ 29 তাৰিখৰ পৰা এসপ্তাহ জোৰা আমি এক ৰাজ্যজুৰি বিশাল অভিযান আৰম্ভ কৰিম প্ৰায় 1 লাখ চৰকাৰী কৰ্মচাৰীয়ে টীকাকৰণ অভিযানৰ প্ৰমাণীকৰণৰ দায়িত্ব ল'ব অর্থাৎ আমি ভোট দিয়া ভোটার তালিকাখন হাতত লৈ আমাৰ চৰকাৰী বিষয়াসকলে 29 তাৰিখৰ পৰা ঘৰে ঘৰে যাব অর্থাৎ ঘৰে ঘৰে দস্তক দিব ঘৰত গৈ সুধিব যে আপোনাৰ পৰিয়ালৰ প্ৰতিজনে টীকাকৰণ কৰিলেনে আৰু যদি সেই পুলিং বুথটোত সকলোৱে দেখা পায় যে সকলোৱে টীকাকৰণ কৰিছে তেতিয়া হলে সেই অফিচাৰজনে বা বিষয়াজনে এখন প্ৰমাণপত্ৰ দিব যে এই পুলিং বুথ এলেকাৰ প্ৰতিগৰাকীয়ে ইতিমধ্যে টীকাকৰণ লৈছে বিশেষকৈ প্ৰথম ড'জটো লৈছে বুধহয় সমগ্র দেশৰ ভিতৰতে আমিয়ে প্ৰথম এনে বিশাল অভিযান হাতত লোৱা চৰকাৰী কৰ্মচাৰীসকল আপোনাৰ ঘৰলৈ যাওঁতে আপুনি তেখেতসকলক সহযোগিতা কৰক আপুনি টীকাকৰণ যদি ইতিমধ্যে লৈছে আপুনি তাক তেওঁলোকৰ আগত প্ৰকাশ কৰক টীকাকৰণৰ প্ৰমাণপত্ৰখন তেওঁলোকক দেখুৱাওক আৰু যদি টীকাকৰণ এতিয়ালৈকে লোৱা নাই তেওঁলোকক আপোনালোকে জনাই দিয়ক আমাৰ স্বাস্থ্য বিভাগৰ কৰ্মীসকল আপোনালোকৰ ওচৰলৈ আহিব আৰু আপোনালোকক টীকাকৰণৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰাত সহায় কৰিব শ্ৰদ্ধাৰ ৰাইজ 29ৰ পৰা এসপ্তাহ জোৰা আমি এই গোটেই প্ৰক্ৰিয়াত আমি চাম যে প্ৰথম পালি টীকা হ'ল নে নাই আৰু 5-6 লাখ লোকে যদি প্ৰথম পালি টীকা লৈ লয় অসমে প্ৰথম পালি টীকা সম্পূৰ্ণ কৰিব পাৰিব কিন্তু দ্বিতীয় পালি টীকা সম্পূৰ্ণ কৰিবলৈ হয়তো আমি কিছুদিন অপেক্ষা কৰিব লাগিব কাৰণ প্ৰথম পালি টীকা আৰু দ্বিতীয় পালি টীকাৰ মাজত এটা সময়ৰ ব্যৱধান থাকে তথাপিতো মই লক্ষ্য কৰিছোঁ কিছু সদাশয় লোকে প্ৰথম পালি টীকা গ্ৰহণ কৰি দ্বিতীয় পালি টীকা এতিয়াও গ্ৰহণ কৰা নাই যদিও তেওঁলোকৰ সময় হৈ গৈছে যাক আমাৰ ভাষাত অভাৰ ডিউ বুলি আমি ক'বৰ কাৰণে চেষ্টা কৰিছোঁ সেই অভাৰ ডিউ হৈ থকা ব্যক্তিসকলে যাতে তৎকালীনভাৱে দ্বিতীয় পালি টীকা গ্ৰহণ কৰে শ্ৰদ্ধাৰ ৰাইজ কোভিডক আমি পৰাজিত কৰিব লাগিব আমাৰ জীৱিকাক আমি সংৰক্ষণ কৰিব লাগিব দৰিদ্ৰ লোকসকলে কোভিডৰ সময়ত ভয়াৱহ আৰ্থিক অভাৱৰ সন্মুখীন হয় অৰ্থনীতি ভাঙি পৰে আপোনাৰ এপালি টীকাই আৰু তাকো বিনামূলীয়াকৈ যদি সমাজখনক ৰক্ষা কৰে
আপুনি কিয় পিজুকি থাকিব আপুনি টিকা লব আৰু আপোনাৰ জীৱনো সংৰক্ষিত হ'ব শ্ৰদ্ধা ৰাইজ আপোনালোকৰ এজন হিচাপে মই বিনম্ৰতাৰে হৈতে অনুৰোধ কৰিছো এই গুটেই প্ৰক্ৰিয়াটো যত 1 লাখ চৰকাৰী কৰ্মচাৰী আপোনালোকৰ কাৰণে জপিয়াই পৰিব 29 নৱেম্বৰৰ পৰা 5 ডিসেম্বৰ পৰ্যন্ত আপোনালোকে সহযোগিতা কৰক সকলোৱে যেন টিকা পালি গ্ৰহণ কৰে প্ৰথম ড'জ আৰু যি সকলে প্ৰথম ড'জ লৈ দ্বিতীয় ড'জ লোৱা নাই ওভাৰডিউ হৈ গৈছে তেওঁলোকৰ বাবে দ্বিতীয় ড'জ আহক অসমে টিকাকৰণৰ ক্ষেত্ৰত এক নতুন কীৰ্তিমান স্থাপন কৰাৰ পথত আমি যাতে অগ্ৰসৰ হওঁ বহুত বহুত ধন্যবাদ।